সেই বাটটোৱেদিয়ে কৈছিলোঁ। সেই বাটটোৱেদিয়ে গৈছিলোঁ য'ত ৰঙা গোলাপবোৰ ডাল ভৰি ফুলি আছিল। জীৱনৰ চালিকা শক্তি সেই প্ৰেম, য'ত আমি দুয়ো অবিনাশী ভালপোৱাৰ সপোন দেখিছিলোঁ। ৰামধেনুৰ সাতুৰঙৰ শব্দত উজ্বলি উঠিছিল সোণাৰু ফুলীয়া স্বপ্নিল অনুৰাগ। বৰষুণত হৃদয়ৰ আহে আহে ৰঙা গোলাপ ফুলিছিল, তোমাৰ মনত পৰেনে? মনত পৰেনে শাওনৰ আবেলিৰ সেই বৰষুণ জাকৰ কথা? সেইদিনা তোমাৰ হিৰণময় দুচকুত দেখা পাইছিলোঁ এসাগৰ সেউজীয়া মৰম, য'ত লিপিবদ্ধ হৈছিল এটি ৰঙীন ঠিকনা যাৰ নাম প্ৰেম। প্ৰেমৰে বৰষুণত তিতি তিতি বিচাৰিছিলোঁ মৰম ভালপোৱাৰ মুকুতা। দুটি যৌৱনে চকুত চকুত হৈ সপোন দেখিছিলোঁ মুক্ত আকাশৰ তলত, হাতত হাত ধুই খোজ কাঢ়িছিলোঁ। তেতিয়া মৰমবোৰ ফাগুনৰ ৰঙা গোলাপ হৈ আহিছিল। এতিয়া তাত মদাৰ ফুলৰ দলিচা, হেৰাই যায় হৃদয়ৰ ভাষা, নৈ শব্দৰ আকুল ভাষাই সোধে কুশলে আছানে তুমি। এতিয়া লহিওৱা বেলিৰ বিষাদে গৰকা বাটত সন্ধিয়াৰ হিয়াৰ পদূলি, দুখৰীয়া হিয়াত সযতনে সাঁচি থোৱা আকাশে বতাহে উপঙি ফুৰা ভগ্ন সপোনৰ বাসৰুৱা প্ৰতিশ্ৰুতি, মই তোমাক বহুত ভাল পাওঁ, মই তোমাক বহুত ভাল পাওঁ।